নমস্কাৰ বন্ধুসকল, আজি আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন আপডেট। আপডেটটো হ'ল কোনো ৱাটাৰমাৰ্ক নোহোৱাকৈ আমি ভিডিঅ' কেনেকৈ এডিটিং কৰিব পাৰিম মোবাইলতে। তাৰ বাবে নতুন এপছ এটা লঞ্চ হৈছে। এপছটোৰ নাম হ'ল VITA। VITA এপছটোত আমি কেনেকৈ ৱাটাৰমাৰ্ক নোহোৱাকৈ আমি ভিডিঅ' এডিটিং কৰিব পাৰিম। তাত সকলো ধৰণৰ ফিচাৰ্ছ আছে, বহুত ধুনীয়া এপছ হয়। প্ৰথমতে এপছটোৰ ইণ্টাৰফেচটো এনেকুৱা হ'ব। প্ৰথম কামটো আপোনালোকে আৰম্ভ কৰিব কেনেকৈ, যে প্ৰথমত আপোনাৰ ৱাটাৰমাৰ্কটো নোহোৱা কৰিব কেনেকৈ। ফাৰ্ষ্ট টাইম আপোনাৰ ওপৰত আপাৰ কৰ্নাৰত ছেটিংছৰ এটা অপশ্যন আছে, তাত ক্লিক কৰক। ক্লিক কৰাৰ পিছত ইয়াত ৱাটাৰমাৰ্ক বুলি লিখা আছে। তাত এনেকুৱা ইনেবল কৰা থাকিলে তাক ডিজেবল কৰি দিব। কৰি দিলে আপোনাৰ কি হ'ব, ৱাটাৰমাৰ্কটো নোহোৱা হ'ব। এতিয়া ইয়াৰ এপছটোৰ ভিতৰত কি আছে চাওঁ আহোঁ। ভিডিঅ' ইম্পৰ্ট কৰিবলৈ আপোনালোকে কি কৰিব লাগিব, যিটো নেকি ব্লু কালাৰ আছে তাৰ মাজত প্লাছ চাইনটো আছে, তাত ক্লিক কৰিব লাগিব। ক্লিক কৰিলে আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। মই অলৰেডি এটা ক্লিপ ৰাখি থৈছোঁ, সেইটোকে কৰি দেখাইছোঁ, চাওক। ক্লিপটো ইম্পৰ্ট হৈ গ'ল। এতিয়া আপোনালোকে ফাৰ্ষ্ট অপশ্যনটো আছে এডিট। এডিটত কি আছে চাওক। ইয়াত আপুনি স্প্লিট কৰিব পাৰিব, কাটিং কৰিব পাৰিব। তাৰপিছত কিবা কাৰণত ভুলতে আপোনাৰ কাট কৰিব নালাগা বস্তুটো কাট হৈ গ'ল, সেইটো আপোনালোকে আনডু কৰিবলৈ অপশ্যনো পাব। আনডু হৈ গ'ল। তাৰপিছত আছে স্পীড কণ্ট্ৰল। বন্ধুসকল, অলপমান নইজ আহিব, তাৰ বাবে আপোনালোকৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ। নেক্সট কথাটো হ'ল আমি ভিডিঅ'ত স্পীড কণ্ট্ৰল কৰিব পাৰোঁ। ইয়াত স্পীড অপশ্যন আছে, আমি ইয়াত স্পীড কণ্ট্ৰল কৰিব পাৰোঁ। স্পীড বঢ়াবও পাৰোঁ, কমাবও পাৰোঁ। শ্ল' মোশ্যন, ফাষ্ট মোশ্যন কৰিব পাৰোঁ। তাৰপিছত নেক্সট আহিলে ৰিভাৰ্ছ। আমি ইয়াত কি কৰিব পাৰোঁ, ৰিভাৰ্ছ মোডো আছে। আমি ধুনীয়াকৈ ইয়াত এপ্লাই কৰি দিলে ভিডিঅ'টো ৰিভাৰ্ছ মোডো হৈ যাবগৈ। তাৰপিছত আহিলে ভলিউম অপশ্যনটো। কিছুমান আছে ভিডিঅ'ত আপুনি ভলিউমটো হাই কৰিব পাৰিব, আকৌ ভলিউমটো ল' কৰিব পাৰিব, এডজাষ্ট কৰিব পাৰিব ভলিউমটো আপুনি নিজে। তাৰপিছত আপুনি কপি অপশ্যন আছে। কপিটো কি কৰিব, আপোনাৰ ভিডিঅ'টো ছিলেক্ট কৰি ল'লে, কপি কৰি দিলে ভিডিঅ'টো কপি হৈ যাবগৈ। কপি হৈ গ'লে নেক্সটত আকৌ বহি যাবগৈ ভিডিঅ'টো। তাৰপিছত আহিলে কোনোবা এটা পাৰ্ট ডিলিট কৰিব লাগে, আপোনাৰ এক্সট্ৰা পাৰ্ট আছে, সেই ডিলিট কৰিব হ'লে ভিডিঅ'টো লেয়াৰটোত ক্লিক কৰিব, কৰি ডিলিটৰ অপশ্যনত ক্লিক কৰি দিব, ভিডিঅ'টো ডিলিট হৈ যাবগৈ। তাৰপিছত ভিডিঅ'টো ধৰি লওক কিছুমান লেণ্ডস্কেপ থাকে, পৰ্ট্ৰেইট থাকে, সেইটো আপুনি ইউটিউবত আপলোড কৰিব হ'লে কি কৰিব লাগিব, লেণ্ডস্কেপ কৰিব লাগিব। তাৰ বাবে আপোনালোকে ৰোটেট অপশ্যন পাব। ইয়াত ৰোটেট অপশ্যন আছে, ভিডিঅ' আপুনি ইয়াত ৰোটেট কৰিব পাৰিব। আপোনাৰ যিটো ইচ্ছা মন যায় সেইমতে আপুনি ৰোটেট কৰি ল'ব পাৰিব। অকল নেক্সট অপশ্যনটো কি আছে, যে নেক্সট হ'ল ৰেচিঅ'। ৰেচিঅ'টো কি, আমি এতিয়া ইউটিউব ভিডিঅ'ৰ কাৰণে আমি কি কৰিব লাগিব, 16:9 ৰাখিব লাগিব। আপোনাৰ বিভিন্ন ধৰণৰ ৰেচিঅ' আছে, আপোনাৰ যোনটো মন যায় সেইটো ৰেচিঅ'ত আপুনি ভিডিঅ'টো ৰাখিব পাৰিব। তাৰ পিছৰ অপশ্যনটোলৈ আহোঁ। তাৰ পিছত কি আছে, টেক্সট। প্ৰফেশ্যনেল টাইপৰ ধুনীয়া ধুনীয়া টেক্সট আছে, সেইবোৰ টেক্সট আপুনি ইয়াত টাইপ কৰি টেক্সটবোৰ ইউজ কৰিব পাৰিব। তাৰপিছত নেক্সট অপশ্যনত কি আছে আহক চাওঁ বন্ধুসকল। নেক্সট আছে আপোনাৰ মিউজিক। আপোনাৰ ভিডিঅ'টোত এক্সট্ৰাকৈ মিউজিক দিব নালাগে আৰু। ইয়াতে আপোনাৰ মিউজিক অপশ্যনত গ'লে আপুনি কি পাব, মিউজিক পাব, এইবোৰ মিউজিক। এতিয়া 2 নম্বৰ কথা আহিলে কি, এইবোৰ মিউজিক ইউজ কৰিলে আপোনাৰ ভিডিঅ'ত কপিৰাইট আহিব পাৰে। তাৰ বাবে আপুনি কি কৰিব, আপুনি ইয়াতে মাই ডিভাইচ বুলি অপশ্যন আছে। বৰ্তমান মোৰ ডিভাইচত কোনো মিউজিক নাই, গতিকে ইয়াত শ্ব' কৰা নাই। মাই ডিভাইচত গ'লে আপোনাৰ মিউজিকবোৰ শ্ব' কৰিব। তাৰ পৰা আপুনি নন কপিৰাইট মিউজিকবোৰ ইউজ কৰিব পাৰিব। তাৰপিছত আহিলে ফিল্টাৰ। ইয়াত বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া ফিল্টাৰ আছে, আপুনি ভিডিঅ'ত ফিল্টাৰবোৰ ইউজ কৰিব পাৰিব। মানে এই এপছটোত বহুত ধুনীয়া ধুনীয়া ফিচাৰ্ছ আছে। ইয়াত কোনো প্ৰিমিয়াম ভাৰ্জন নালাগে, নোহোৱাকৈ আপুনি ইয়াত অট'মেটিক কি কৰিব পাৰিব, ফিল্টাৰবোৰ ইউজ কৰিব পাৰিব। তাৰ নেক্সট আহোঁ এফেক্ট। বিভিন্ন ধৰণৰ ইয়াত এফেক্ট আছে, এফেক্টবিলাক আপুনি এফেক্টবোৰ ডাউনলোড কৰি ল'ব পাৰিব। গতিকে ইয়াত বিভিন্ন ধৰণৰ মুভি আজিকালি ইউজ কৰে, এইটো মুভি টাইপৰ বিভিন্ন ধৰণৰ আপোনাৰ ইয়াত এফেক্ট আছে, এফেক্টবোৰ আপুনি ব্যৱহাৰ কৰিব পাৰিব। তাৰ পিছত আছে আপোনাৰ কি, ভলিউম আহিলে, ভলিউমটোৰ কথা গম পালেই। তাৰপিছত আহিলে বেকগ্ৰাউণ্ড চেঞ্জ, বেকগ্ৰাউণ্ডৰ কালাৰ চেঞ্জ কৰিব পাৰিব।
আপুনি বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ডৰ কালাৰ চেঞ্জ কৰিব পাৰিব তাৰপিছত আপোনাৰ বেকগ্ৰাউণ্ডৰ ইমেজ দিব পাৰিব বেকগ্ৰাউণ্ড ইমেজ ইউজ কৰিব পাৰিব আপোনাৰ মোবাইলত থকা ইমেজবোৰো ইউজ কৰিব পাৰিব তাৰ বাবে আপোনালোকে কি কৰিব লাগিব ইম্পৰ্ট অপশ্যনটোত ক্লিক কৰিব লাগিব ক্লিক কৰিলে আপোনাৰ ইমেজবোৰ আহি যাব তাৰ পৰা আপুনি ইমেজবোৰো ইউজ কৰিব পাৰিব বহুত মানে কি বহুত ধুনীয়া ধুনীয়া ফিচাৰ দিছে এপছটোত তাৰপিছত কি আহিলে স্পীড কণ্ট্ৰলৰ কথাটো গম পালে অলৰেডি মই ক'লোঁ আপুনি ভিডিঅ' শ্ল' মোশ্যন ফাষ্ট মোশ্যন কৰিব হ'লে আপুনি ইয়াতে কৰিব পাৰিব তাৰপিছত আহিলে স্কেল অপশ্যনটো কি ধৰি লওক জুম ইন জুম আউট আপুনি কৰিব পাৰিব ধৰি লওক আপুনি কোনোবা এটা পাৰ্ট কি কৰিব লাগে হাইলাইট কৰিব লাগে তাৰ বাবে আপুনি জুম ইন কৰিব পাৰিব তাৰপিছত আপুনি আকৌ কাট কৰি ল'ব লাগিব কাট কৰি লৈ পেলাই আপুনি সেই পাৰ্টটো জুম ইন কৰিব পাৰিব জুম আউট কৰিব পাৰিব তো এনেকুৱা ধৰণৰ বহুত ফিচাৰ্ছ আছে ধুনীয়া ধুনীয়া আছে আপুনি ইউজ কৰিব পাৰিব এক্সপৰ্ট কেনেকৈ কৰিব যেতিয়া নেকি এক্সপৰ্ট অপশ্যনটোত ক্লিক কৰিব তাত আপোনাৰ বিভিন্ন ধৰণৰ ৰিজলিউশ্যন দেখা পাব আপোনাৰ কোনটো ৰিজলিউশ্যনত ভিডিঅ'টো লাগে তে সেইটোত মই ৰিকমেণ্ড কৰিম 1080pতে এক্সপৰ্ট কৰক ভিডিঅ' এক্সপৰ্ট হ'বলৈ আৰম্ভ হৈ গ'ল বন্ধুসকল এপছটো বহুত ধুনীয়া এপছ নতুনকৈ লঞ্চ হৈছে আপোনালোকে এতিয়া ইউজ কৰক এপছটোৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰ পৰা গৈ ডাউনলোড কৰিব পাৰিব তো ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ বন্ধুসকল